নমো নম শ্ৰীমদভৱীতামৃত আজি শ্ৰীমদ্ভগৱীতাৰ সংখ্য যোগ নামৰ দ্বিতীয় অধ্যায়ৰ নৱম সংখ্যক শ্লোক শ্লোকভাখীৰ বক্তা হৈছে সঞ্জয় শ্লোকভাখী হৈছে এনেধৰণৰ সঞ্জয় উবাস ঋষিকেশ গোবিন্দম উক্তা তৃষ্ণিং অৰ্থাৎ সঞ্জয়েই কলে শ্ৰীকৃষ্ণক এই বুলি কোৱাৰ পাছত শত্ৰুক দমন কৰোতা গুঢ়াকেষ অৰ্থাৎ অৰ্জুনে ভগৱান শ্ৰীকৃষ্ণৰ প্ৰতি কলে হে গোবিন্দ মই যুদ্ধ নকৰো বুলি কৈ সমূলি মৌন হৈ ৰল দশ্লোকবাকীৰ অৱতাৰণা সঞ্জয়ে অন্ধ ৰজা চিতৰাষ্ট্ৰৰ প্ৰতি অৱতাৰণা কৰিছিল শ্লোকভাষীয়ে যথেষ্ট তাৎপৰ্য বহন কৰিছে তাৰ ভিতৰত ইয়াতে ভাষ্যত চমুকৈ তাৎপৰ্য লিখিছে সেইখিনিয়ে মই পাঠ কৰিছোঁ ইয়াত অৰ্জুনে যে যুদ্ধ কৰিব খোজা নাই বৰং যুদ্ধক্ষেত্ৰ এৰি থৈ ভিক্ষাবৃত্তি অৱলম্বন কৰিবলৈহে মন মেলিছে এই কথা জানিব পাৰি ধৃতৰাষ্ট্ৰ নিশ্চয় বৰ সুখী হৈছিল কিন্তু তেতিয়া সঞ্জয়ে অৰ্জুনক পৰন্তপ অৰ্থাৎ শত্ৰু দমনকাৰী বুলি বৰ্ণনা কৰি ধৃতৰাষ্ট্ৰক আকৌ নিৰাশ কৰি তুলিলে বংশৰ মানুহবিলাকৰ প্ৰতি থকা স্নেহৰ ফলত যদিও অলপ সময়ৰ বাবে অৰ্জুন অবাবতে শোকত অভিভূত হৈ পৰিছিল তথাপিও অৱশেষত তেওঁ পৰম আধ্যাত্মিক গুৰু কৃষ্ণৰ ওচৰতে এজন শিষ্যৰূপে আত্মসমৰ্পণ কৰিছিল পৰৱৰ্তী শ্লোকতো এই বিষয়ে অৱতাৰণা কৰা হ'ব কিন্তু পূৰ্বৱৰ্তী শ্লোকত আধ্যাত্মিক গুৰুৰ বিষয়ে অৱতাৰণা কৰা হৈছিল সেইখিনি মই ভালকৈ ব্যাখ্যা কৰিছোঁ তাৰপিছতে ইয়াৰ পৰা এই ইংগিত পোৱা যায় যে তেওঁ অচিৰেই পৰিয়ালৰ প্ৰতি থকা তাৰ পৰা অব্যাহতি পাব আৰু আত্মবোধ বা কৃষ্ণ ভাৱনাৰ বিষয়ে আৰু তেতিয়া নিশ্চয় যুদ্ধত প্ৰবৃত্ত হব মানে এইদৰে ধৃতৰাষ্ট্ৰৰ মনৰ উল্লাহ মৰহি যাব যিহেতু অৰ্জুনে কৃষ্ণৰ পৰা তত্ত্বজ্ঞান লাভ কৰিব আৰু শেষ পৰ্যন্ত যুদ্ধ কৰি থাকিব ইয়াৰ পৰা ইয়াকে উমান পোৱা গৈছে যে অন্ধ ৰজা ধৃতৰাষ্ট্ৰই যেতিয়া অৰ্জুনে গান্ধীপ ধনু পেলাই দি যুদ্ধ নকৰোঁ বুলি ঠিৰাং কৰিছিল আত্মকুটুম্বক বধ কৰাৰ দৰে পাপ কৰ্ম মই নকৰোঁ মোক অন্য কিবা পৰামৰ্শ দিয়া বুলি শ্ৰীকৃষ্ণৰ ওচৰত আধ্যাত্মিক গুৰুৰূপে সমস্ত অৰ্পণ কৰি তেওঁ জানিব বিচাৰিছিল কিন্তু অৰ্জুনৰ প্ৰতি অৰ্পণ কৰা যি কৃষ্ণৰ কৃষ্ণ ভক্তিৰ মহিমা গীতাৰ যি অমৃত বাণী সেই বিষয়ে ধৃতৰাষ্ট্ৰ সম্পূৰ্ণ জ্ঞাত আছিল কিয়নো কৃষ্ণ হৈছে আধ্যাত্মিক গুৰু সেই আধ্যাত্মিক গুৰুৰ যি উপদেশ সেই উপদেশ অৰ্জুনে বাৰুকৈয়ে গ্ৰহণ কৰিব আৰু সেই গ্ৰহণ কৰিয়েই যদি অৰ্জুনে আকৌ যুদ্ধলৈ মন মেলে তেতিয়াহ'লে তেওঁলোকৰ বিনাশ নিশ্চিত সেই ভাবি আকৌ শংকিত হৈও পৰিছিল প্ৰথম পৰ্যায়ত আনন্দিত হৈ উঠিছিল ইয়াৰ পৰা ইয়াকে উমান পোৱা যায় যে ধৃতৰাষ্ট্ৰৰ যি মানসিক বিবৃতি সেয়া সমূলি তাৰমানে অধ দিশলৈ গমন কৰিছিল বুলি ইয়াতে থিৰাং কৰিব পাৰি তাৰোপৰি ইয়াতে তিনিটা বিশিষ্ট পদ প্ৰয়োগ কৰিছে কোৱা হৈছে পৰন্তপ বুলি অৰ্জুনক আৰু বুঢ়া কেশ আগতেও কোৱা হৈছে অজ্ঞান বা অজ্ঞানতাক নাশকৰা ঈষ বা জয়কৰা আৰু ঋষিকেশ ঋষিকেশ মানে ঋষি বা ইন্দ্ৰিয়সমূহক জয়কৰা বা ইন্দ্ৰিয়সমূহৰ ঈশ্ব বা গৰাকী শ্ৰীকৃষ্ণ তাৰোপৰি গোবিন্দম বুলি কৈছে গোবিন্দম অৰ্থাৎ ইন্দ্ৰবিলাকক আনন্দ প্ৰদান কৰোঁতা শ্ৰীকৃষ্ণ আনহাতে আমি শ্ৰীকৃষ্ণকো গোবিন্দ বুলিয়ে কওঁ ইয়াতে গোবিন্দৰ অৰ্থ দিছে ইন্দ্ৰাবিলাকক আনন্দ প্ৰদান কৰোঁতা আগন্তুক শ্লোকলৈ ধন্যবাদ